এইটো হৈছে মোৰ লাষ্ট ভিডিঅ'। এইটো হৈছে মই আজিলৈ ক'তো পিকনিক খাব গৈয়ে নাপালোঁ। অন্ততঃ মোৰ মনটোৱে ভাল লাগিব। দিন গ'লে ৰাতি আহিব, সপ্তাহ গুচি মাহ হ'ব, মাহ এনেকৈ ডাঙৰ এনেকৈ মাৰিব কৰিব পাৰে, কাগজ পাতি ভৰাই থ'ব পাৰিব। বহুত অসুবিধা হৈছে জানেনে মানে। গুড মৰ্ণিং, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে। চাওঁতে 2020 যাবই দেখোন, মাজত মাত্ৰ এটা দিন মানে আজিৰ দিনটো। আপোনালোকে বাৰু নতুন বছৰত ক'ত কি প্লেন কৰিছে, ক'ত যাব, ক'ত খানা খাব জনাবচোন কমেণ্ট কৰি। মোৰ হ'লে একো প্লেন নাই, ক'তো নাযাওঁ, আগতেও ক'তো যোৱা নাছিলোঁ, ভৱিষ্যতেও যোৱা নহ'বই চাগে। আৰু সকলোতকৈ দুখ লগা কথাটো হৈছে মই আজিলৈ ক'তো পিকনিক খাব গৈয়ে নাপালোঁ, ইমান ডাঙৰ হ'লোঁ। আৰু মোৰ নিচিনা কোনোবা আছেনে? যদি আছে প্লিজ কমেণ্ট কৰি জনাবচোন, অন্ততঃ মোৰ মনটোৱে ভাল লাগিব। আৰু যিসকলে পিকনিক যাম বুলি ভাবি আছে তেওঁলোকেও জনাব ক'ত যাব। আমিতো আৰু এইবোৰ শুনিয়ে মন ভাল লগাব লাগিব। অহা বস্তু আহিয়ে থাকিব, দিন গ'লে ৰাতি আহিব, সপ্তাহ গুচি মাহ হ'ব, মাহ গুচি বছৰ হ'ব। কি আৰু পিকনিক যাব লাগে মিছামিচি, তাতকৈ ঘৰতে ভালকৈ থকাই ভাল, ভালকৈ খোৱাই ভাল ঘৰত। এইটো হৈছে মোৰ লাষ্ট ভিডিঅ' এইটো বছৰৰ। আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু এইটো হৈছে 2020ৰ লাষ্ট ভিডিঅ'। আৰু আজিৰ দিনটোত কৰা এটা ভাল লগা কাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু এটা কথা জানেনে, কিন্তু মই এটা বিৰাট ভুল কৰোঁ জানানে। মই যিটো মানে ভিডিঅ' কৰিব লাগে সেইখিনি সময়ত মানে মোৰ ভিডিঅ' কৰাই নহয়, পাহৰি থাকোঁ। আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে যদি আগৰ ভিডিঅ' চাই তেতিয়াহ'লে গমেই পাব, এইকেইখন মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছোঁ ৱালত মাৰিবৰ কাৰণে। আৰু এনেকুৱা মই আগতে ৱালত লগাইছোঁ, কিন্তু সেইকেইটাৰ কালাৰটো অলপ বেলেগ আছিলে। আৰু এইখিনি মই নামঘৰত লগাবৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ। মই মানে মায়ে অৰ্ডাৰ কৰিব কৈছিলে, আৰু এইটো মাৰ আইডিয়া হয়। আৰু যিহেতু এইখন বহুত এনেকৈ ডাঙৰ এনেকৈ মাৰিব লাগিব, সেইকাৰণে ঘৰৰ দুজন কাঠৰ কাম কৰি আছিলে, দাদা দুজনৰ সহায়ত আমি এনেকৈ লগালোঁ। কেনেকুৱা হৈছে জনাবচোন, ভাল লাগিছেনে? নতুন বছৰ বুলি আপোনালোকৰ লগত আৰু এটা বস্তু শ্বেয়াৰ কৰিম। আৰু এইটো বস্তু বনাবৰ কাৰণে মই লৈছোঁ দুটা টেপ, এটা আঠা আৰু এখন কেঁচি। আৰু এইটো হৈছে ডাঙৰ ড্ৰয়িং পেপাৰ এখনৰ আধা অংশহে দেই, গোটেই ডাঙৰ ড্ৰয়িং পেপাৰখন নহয়, মই আধা লৈছোঁ। আৰু এনেকৈ ভাঁজ দি কিনে মই ইয়াত গোটেই আঠা লগাই ল'লোঁ। তাৰপাছত এখন কেলেণ্ডাৰ লৈছোঁ 2019 চনৰে। আপোনালোকে কেলেণ্ডাৰ নল'লে অকণমান বেছি ডাঠ নহয়, বেছি ডাঠ হ'লে প্ৰব্লেম হ'ব। এনেকুৱা এখন কাগজ লৈ ল'ব, বগা কাগজ ল'লেও কোনো কথা নাই। তাৰপাছত এনেকৈ আঠা লগাই ল'লোঁ, চাৰি চাইডতে আঠা লগাই ল'লোঁ। এনেকৈ মাজত ভাঁজ লগাই লৈছিলোঁ, আপোনালোকে ধৰিব পাৰিছেই চাগে। তাৰপাছত আৰু এখন যে ইয়াৰ আধা অংশ আছিলে কাটি লোৱা, মই কৈছিলোঁ যে অলপ আগত, সেইখনত মই এনেকৈ জোখ লৈ কিনে কাটি দিলোঁ। ভিডিঅ'টো বহুত দীঘলীয়া হ'ব বুলি ভাবি মই এনেকৈ বহুত স্পীড কৰি দিছোঁ, নহ'লে বহুত দীঘলীয়া হ'লে আপোনালোকে আমনি পাব পাৰে। এনেকৈ মই ভাঁজ কৰি কিনে কেঁচিৰে কাটি ল'লোঁ। তাৰপাছত এইখিনি বেছি হৈ আছিলে, মানে কাগজখন দীঘল হৈ আছিলে, সেইকাৰণে এইখিনিও মই কাটি ল'লোঁ। আৰু এই কাগজখনত এইবাৰ ইয়াৰ ওপৰত মই আঠা লগাই ল'লোঁ, মানে দুখন কাগজ তাতে লৈ ল'লোঁ। আৰু এইটো মানে ওপৰৰ অংশত লগাম, সেইকাৰণে ইয়াৰ সমান কৰি এইখিনি ভাঁজ লগাই কিনে লৈছোঁ। কিন্তু ইয়াৰ অকণমানহে মই আঠা লগাই ল'ম, গোটেইখিনি আঠা নলগাওঁ। আৰু অকণমান ডিজাইন লগাই দিওঁ, ভাল লাগিব। এনেকৈ বেলেগ আৰু ডিজাইন নিদিওঁ, ফুটকৈ দি দিছোঁ, চিম্পুল, নহ'লে বেছি ডিজাইন দিলে ভাল নালাগে। তাৰপাছত আঠা লগাই ল'লোঁ। আৰু এইটো লিখা পাত যে একটাও থাকে, সেইটোৱে লগাই দিছোঁ। আৰু এইখিনি যে আপোনালোকক দেখুৱাইছিলোঁ, এইটো এনেকৈ আঠা লগাই দিলোঁ। আৰু এইখিনি পাত ৰৈছে, এইখিনিৰো আৰু এটা কাম কৰিব বাকী আছে। এইখিনি যে এনেকৈ এইটো জোখত মই কাটি ল'ম, দুভাগ কৰি ল'ম, দুই চাইডে দিব লাগিব সেইকাৰণে। আৰু এনেকৈ ভাঁজ দি ল'লোঁ। ধৰিব পাৰিছেনে আপোনালোকে কেনেকৈ মই ভাঁজ দি লৈছোঁ? এবাৰ এটা চাইডে এবাৰ এটা চাইডে তেনেকৈ যে ভাঁজ দিয়ে তেনেকৈ দিছোঁ আৰু কাটি ল'লোঁ। আৰু এইটো অংশ মানে দুফালে দুখন কাগজ দিব লাগিব, সেইকাৰণে মাজতে কাটি ল'লোঁ।
আৰু ইয়াৰে এটা সাইডত মই আঠা লগাই লিম এইখন এনেকা আপোনালোকে মাজত দিব পাৰে কিন্তু মই মাজত নিদিলো এনেকা হলে দিগদাৰ হ'ব কাৰণে আৰু এনেকে এটা সাইডত আঠা লগাই ললো গুটিটো সাইডত আঠা নলগাব এটা সাইডতহে লগাব আৰু এইফালেও এইখনত এটা সাইডত আঠা লগাই ললো তাৰ পাছত ইয়াৰে আকৌ অকণমান দীঘল হৈ আছিল সেইকাৰণে মই এখিনি কাটি দিলো মানে বাহিৰ ফালে ওলাই আছিল আৰু এইফালেও এনেকে এটা সাইডত আঠা লগাই ললো তাৰ পাছত ইয়াৰ ওপৰ সাইডত আঠা লগাইছো আপোনালোকে দেখি বুজিব পাৰিছেনে মই ভালদৰে ক'ব পৰা নাই তাৰ পাছত এনেকে অকণমান এখিনি গুদামৰ দৰে কৰি দিলে এতিয়া ভাল লাগিব এয়া হৈ গল এটো কি আপোনালোকে গম পাইছে মই কি বনালো এইটো আপোনালোকে ফাইল হিচাপে ব্যৱহাৰ কৰিব পাৰে কাগজ পাতি ভৰাই থব পাৰিব চাওকচোন বহুত ধুনীয়া হৈছে ইয়াতে বহিও ভৰাই থব পাৰি আৰু এইটো বনাওতে আপোনালোকে A4 সাইজৰ পাত এটাৰ জোখত বনাব মই তেনেকৈ বনাইছিলো এতিয়া নোটছ পাতিবোৰ A4 সাইজৰ পাততে লিখা হয় সেই কাৰণে আৰু কিছুমান ডকুমেন্টও থাকে A4 সাইজৰ পাতৰ সমানে তাতকে দীঘল নাথাকে সেই কাৰণে A4 সাইজৰ পাতৰ জোখত যোগ কৰি ল'ব আপোনালোকে মই প্ৰথমতে হেতু খোৱা নহলে আৰু এনেকৈ বহি ভৰাই থলো আপোনালোকে এটো কৰিব পাৰিব নতুন বছৰ আপোনালোকৰ কাৰণে এটি উপহাৰ আৰু মোৰ ফালৰ পৰা আৰু এনেকৈ কিবা কিবি কাম কৰি আজি দিনটো পাৰ হ'ল আৰু এইটো হৈছে কেমেৰাৰ শেষৰটো ভিডিও আৰু আপোনালোকক অহা বছৰত আকৌ লগ পাম আজি ভিডিওটো এইখিনিয়ে আৰু আজিৰ পৰা এটো লাষ্ট ভিডিও এইটো বছৰ আকৌ আপোনালোকক অহা বছৰ লগ পাম একেজনী মানুহে আৰু একেটি চেনেলত এই ভিডিওটো চাই ভাল পালে তেতিয়া হলে লাইক কৰিব আৰু এই চেনেল যদি প্ৰথমবাৰৰ বাবে আপোনালোকে চাই আছে তেতিয়া হলে সাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশন আপোনালোকে সোনকালে পায় তেতিয়ালে বাই বাই আকৌ অহা বছৰ লগ পাম ভিডিও কৰিব বহুত অসুবিধা হৈছে জানিলে মানে ঘৰত কাম কৰি আছে মই যেতিয়া কথা ক'ব ওলা তেতিয়া মেচিনৰ সাউণ্ড আহি যায় আৰু যেতিয়া মনে মনে থাকো তেতিয়া মেচিনটো মনে মনে হৈ থাকে